নমস্কার আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰথম সংবাদ মই জয়ন্ত মাধৱ গোস্বামী আজি বিটিসি নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণৰ প্ৰচাৰ অভিযানৰ অন্তিমটো দিন 7 ডিসেম্বৰত বাক্সা আৰু উদালগুৰি জিলাত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন দুইখন জিলাত 21খন আসনৰ বাবে অনুষ্ঠিত হ'ব নিৰ্বাচন বৰভূমিত তীব্ৰতৰ হৈছে নিৰ্বাচনী প্ৰচাৰ অভিযান প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাজত মাত্ৰ এটা দিন বাকী থকা অৱস্থাত এতিয়া দিনে নিশাই নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈছে বিভিন্ন ৰাজনৈতিক দল নিজৰ প্ৰাৰ্থীক জয় কৰাৰ স্বাৰ্থত ভোটাৰক আকৰ্ষিত কৰিবলৈ বিভিন্ন পন্থা হাতত লৈছে নেতাই বিটিচিত কংগ্ৰেছ এআইডিএফে যৌথভাৱে প্ৰচাৰ অভিযান চলাই গৈছে সমান্তৰালকৈ বিজেপি বিপিএফ গণ সুৰক্ষা পাৰ্টি আৰু ইউপিপিএলে চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান মাজত মাত্ৰ এটা দিন 7 ডিচেম্বৰত অনুষ্ঠিত হ'ব বাক্সা আৰু উদালগুৰি জিলাৰ বাবে 21টা সমষ্টিৰ ভোটগ্ৰহণ আৰু আজি হৈছে অন্তিমটো দিন প্ৰচাৰ অভিযানৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ নিৰ্বাচনী প্ৰচাৰ অভিযানৰ অন্তিমটো দিন আৰু অন্তিমটো দিনতো আজি প্ৰত্যেকটো ৰাজনৈতিক দলে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো আজি কেইবাটাও স্থানত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব দহ ডিচেম্বৰত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ কোকৰাঝাৰ আৰু চিৰাঙত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব বাক্সা আৰু ওদালগুৰি জিলাত 21টা সমষ্টিৰ বাবে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ আজি সামৰণি পৰিব প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বিটিচি দখল কৰিবলৈ উঠি পৰি লাগিছে বিজেপিয়ে মিত্ৰ দল বিপিএফক এলাগি কৰি হাগ্ৰামাৰ শাসনৰ ওৰ পেলাবলৈ বিজেপিয়ে তীব্ৰতৰ কৰি তুলিছে প্ৰচাৰ অভিযান আনহাতে কংগ্ৰেছ আৰু এআইডিএফে যৌথভাৱে চলাই গৈছে প্ৰচাৰ অভিযান কংগ্ৰেছ এআইডিএফে 20খনকৈ আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে আনহাতে বিজেপিয়ে 26খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে ইউপিপিএলে 40খন আসনতে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা যথেষ্ট আকৰ্ষণীয় হৈছে বিটিচি নিৰ্বাচনৰ এই যুঁজ আৰু ইফালে বিটিচিত পুনৰ নিৰ্বাচনী হিংসা ওৰাঙত গণ সুৰক্ষা পাৰ্টীৰ বাহনত দুৰ্বৃত্তৰ আক্ৰমণৰ অভিযোগ গণ সুৰক্ষা পাৰ্টীৰ সমৰ্থকে নিৰ্বাচনী প্ৰচাৰ চলাই আহি থকা অৱস্থাত ওৰাঙৰ মানুহমাৰীত অচিনাক্ত লোকে গণ সুৰক্ষা পাৰ্টীৰ সমৰ্থকক লক্ষ্য কৰি আক্ৰমণ কৰাৰ অভিযোগ গণ সুৰক্ষা পাৰ্টীৰ সমৰ্থকৰ বাহনৰ হেডলাইটত গুলী লগাৰ অভিযোগ গণ সুৰক্ষা পাৰ্টীৰ আমি দৃশ্য দেখুৱাইছোঁ এই বাহনখনলৈ দুৰ্বৃত্তই আক্ৰমণ কৰে বাহনখনলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ আক্ৰমণ বাহনখনৰ হেডলাইটত গুলী লগাৰ অভিযোগ গণ সুৰক্ষা পাৰ্টীৰ দুগৰাকী অচিনাক্ত লোকে বাইকেৰে আহি আক্ৰমণৰ অভিযোগ গণ সুৰক্ষা পাৰ্টীৰ ঘটনাস্থলীত ওদালগুৰি জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে এনেদৰে ৰাজনৈতিক কৰিয়াউৰি ক্ৰমাৎ বৃদ্ধি পাইছে বাক যুদ্ধ তুংগত উঠিছে তাৰ সমান্তৰালকৈ প্ৰাক নিৰ্বাচনী হিংসাও বৃদ্ধি পাইছে বিটিএডিৰ বিভিন্ন প্ৰান্তত বিপিএফ ইউপিপিএলৰ মাজত সংঘাত তীব্ৰতৰ হৈছে তাৰ সমান্তৰালকৈ গণ সুৰক্ষা পাৰ্টীকো আক্ৰমণ কৰি লৈছে দুৰ্বৃত্তই আক্ৰমণৰ লক্ষ্য কৰি লৈছে এই ঘটনাত তদন্ত অব্যাহত আছে যদিও এই আক্ৰমণৰ আঁৰত কোন দুৰ্বৃত্ত জড়িত আছে সেয়া এতিয়াও জানিব পৰা হোৱা নাই আমি ফটাচিমলুৰ পৰা প্ৰচাৰ অভিযানৰ পৰা অহাৰ পিছত যিহেতু আমি তাৰ পৰা আহিছিলোঁ অহাৰ পিছতেই কি কয় মানুহমাৰী গাঁৱত আমাক দুৰ্বৃত্তই আক্ৰমণ কৰিছে গুলিয়াইছে তেওঁলোকে দুজন মানুহ আহিছিলে এখন বাইকত আৰু গোটেইকেইজনে দুজন মানুহে হেলমেট পৰিধান কৰি আহিছিলে আমি চিনি পোৱা নাই আপোনালোকে গুলি বুলি কেনেকৈ গম পালে যিটো শব্দ হৈছে সেই শব্দটোত আমি গুলি বুলিয়েই ধৰিছোঁ গুলিটো ক'ত লাগিছে আপোনালোকৰ গাড়ীৰ হেডলাইটত লাগিছে কেইটামান বজাত লাগি কৈছে ঘটনাটো প্ৰায় 6টামান বজাত হ'ব কিহত আহিছিলে দুৰ্বৃত্ত বাইকত আহিছিলে আপোনালোকৰ প্ৰাৰ্থী কোন আছিলে এইটো সমষ্টি বিজু শংকৰ ৰাভা কোন সমষ্টি 40 নং ৰৌতা সমষ্টি প্ৰাৰ্থীগৰাকী সেই সময়ত ক'ত আছিল প্ৰাৰ্থীগৰাকী সেই সময়ত আমি জনামতে যিহেতু তেওঁ ডুমডুমাৰ মিটিং এখনত ব্যস্ত আছিল বাহনখনত কেইগৰাকী লোক আছিল আমি 3গৰাকী আছিলোঁ আৰু ইফালে হাগ্ৰামা মহিলাৰী দুৰ্নীতিৰ খাতা খুলি সম্পত্তিৰ তালিকা ৰাজহুৱা কৰিলে বিটিএডিৰ প্ৰধান বিৰোধী দল ইউপিপিএলে হাগ্ৰামা আৰু তেওঁৰ পত্নীৰ নামত আছে 50টাকৈ বেংক একাউণ্ট আছে 56খনকৈ বাহন কোকৰাঝাৰত তেওঁনাটকৈ স্থানত হাগ্ৰামাত ভূমি আছে বহু কোটি টকাৰ ব্যৱসায়ৰ লগতে 28টা বেংক ঋণ দেখুৱাই সৰ্বমুঠ 8369.87 লাখ টকাৰ সম্পত্তি আহৰণৰ অভিযোগ ইউপিপিএলৰ
আসনির নামত 2000 কোটির অধিক টকার কেলেঙ্কারির অভিযোগ। 2018-19 চনের বর্তমানলৈকে এম জি এনরেগা আসনির নামতে 457 কোটি টকার কেলেঙ্কারির অভিযোগ ইউপিপিএলর। হাগ্রামা মহিলার দুর্নীতির খাতা খুলে সম্পত্তির তালিকা রাজহুয়া করিলে বিটিএডির প্রধান বিরোধী দল ইউপিপিএলে। ইতিমধ্যে হাগ্রামা মহিলারী আর মন্ত্রী হিমন্ত বিশ্ব শর্মার বাকযুদ্ধ তুঙ্গত উঠিছে। বিজেপিয়ে তীব্র কটাক্ষ করে গেছে হাগ্রামা মহিলারীক, দুর্নীতির সদাগর আখ্যা দিছে হাগ্রামা মহিলারীক। মন্ত্রী হিমন্ত বিশ্ব শর্মায় মেকুরী আখ্যা দিছে হাগ্রামাক। আনহাতে বিধায়িকা আঙুলতা ডেকায়ও বকাসুর আখ্যা দিছে হাগ্রামা মহিলারীক। আর এইবার ইউপিপিএলে হাগ্রামা মহিলারীর দুর্নীতির সম্পত্তির তালিকা রাজহুয়া করেছে। হাগ্রামা আর তেওঁর পত্নীর নামত আছে 50টাক ব্যাঙ্ক একাউন্ট, আছে 56খন বাহন, কোকরাঝারত 53টাক স্থানত আছে হাগ্রামার ভূমি, বহু কোটি টাকার ব্যবসায়ের 28টা ব্যাঙ্ক ঋণ দেখায় সর্বমুঠ 8,369.87 লাখ টাকার সম্পত্তি আহরণের অভিযোগ ইউপিপিএলর। আনহাতে আসনির নামত 2000 কোটি টাকার অধিক কেলেঙ্কারির অভিযোগ। 2018-19 চনের বর্তমানলৈ এম জি এনরেগা আসনির নামতেই 457 কোটি টাকা কেলেঙ্কারির অভিযোগ ইউপিপিএলর হাগ্রামার বিরুদ্ধে। বিশেষকে এম জি এনরেগার যান কেলেঙ্কারি করা হয়েছিল যা 2018 চনের যে এরাউন্ড 457 কোটি মাত্র আড়াই বছর জব কার্ডর কেলেঙ্কারি সংঘটিত হয়েছিল। যা 15 বছর ধরে হাগ্রামা মহিলার যে শাসন চলিছিল এই শাসনত সাপ্লাই রিলেটেড বহুত কেলেঙ্কারি সংঘটিত হয়েছিল। 1500 কোটি টাকার সাপ্লাই কেলেঙ্কারি আমি আর টি আই তথ্য যোগে পাইছিল, পাই ফেলে সেইবিলাকেদি এতিয়া পি আই এল ফাইল করা হয়েছে। ডি সি ডি সি আর টি সি সিবিলাক সম্পূর্ণ অগণতান্ত্রিকভাবে যা 15 বছর চলা হয়েছিল আর এই দুটা ইনস্টিটিউশনের দ্বারা যথেষ্ট পরিমাণের কেলেঙ্কারি যা 15 বছর সংঘটিত হয়েছিল। কোকরাঝার ওয়াটার সাপ্লাই স্কিম বলে একটা স্কিম আসছিল, প্রায় 23 কোটি টাকার সেই স্কিমটা আসছিল। কোকরাঝার রাইজে আজিলৈকে সেই কোকরাঝার ওয়াটার সাপ্লাই স্কিমৰ পৰা এটুপি পানীও পাবলৈ সক্ষম নহল। তেওঁ আৰু তেওঁৰ পৰিবাৰৰ মুঠ বেংক একাউণ্ট 50খন দেখুওৱা হৈছে, তেওঁলোকৰ গাড়ীৰ সংখ্যা 56টা গাড়ীৰ সংখ্যা দেখুওৱা হৈছে আৰু তেওঁলোকৰ কোকরাঝারৰ বিভিন্ন অঞ্চলত 53টা মানে লেণ্ড প্লট তেওঁলোকৰ দেখুওৱা হৈছে আৰু লগতে বহুত ইনভেষ্টমেণ্ট তেওঁলোকে কৰিছে, বিজনেছ ইনভেষ্টমেণ্ট কৰিছে আৰু লগতে তেওঁলোকে এতিয়ালৈকে বহুত টকার লোন লৈছে, প্রায় 28টা তেওঁলোকৰ নামত বেংক লোন আছে আৰু যক গোটেইখিনি মিলি তেওঁলোকে যিখিনি সম্পত্তিৰ তালিকা দেখাইছে এই সম্পত্তিটো 8,370 লাখ টকা মানে 8,370 লাখ টকা তেওঁলোকে সম্পত্তি হিচাপে নমিনেশ্যন ফাইলত হাগ্রামা মহিলাৰী দেখুৱাইছে। ইণ্টাৰেষ্টিংলি হাগ্রামা মহিলাৰীয়ে কোনো ইনহেৰিটেড প্ৰপাৰ্টি তেওঁ নাই, যোৱা 15 বছৰত তেওঁ কেনেকৈ ইমান টকা অৰ্জন কৰিলে এয়া। ইফালে মন্ত্রী হিমন্ত বিশ্ব শর্মাক প্রত্যাহ্বান হাগ্রামা মহিলারীর। উত্তর পূবর সকল রাজ্যের মুখ্যমন্ত্রী প্রচার চলালেও দখল করব নিব বিটিসি, হিমন্তর ষড়যন্ত্র সফল নহব বলে মন্তব্য করে মহিলারিয়ে। বিটিসি নির্বাচনত হিমন্তই কেলেঙ্কারির ধন বিলার অভিযোগ, হিমন্তই 1000 কোটি টাকা খরচ করলেও দখল করব নয় বিটিএডি। আমার নেডার 6-7 জিএম আছে, তেওঁতে আহিলেও নোৱাৰিব। হিমন্ত বিশ্ব শর্মা কি দরকার আছে? যেহেতু ষড়যন্ত্র চিন্তা চর্চা করেছে হিমন্ত বিশ্ব শর্মা, এইটা নোৱাৰিব, এইটা নোৱাৰিব। বক্স বক্স চেঞ্জ করা বা কিবা একটা করা এইবিলাক নোৱাৰিব। বিপিএফ দলে আরামত জিকিছে, বিপিএফ দলে সরকার গঠন করিব। হিমন্ত বিশ্ব শর্মায় যান ষড়যন্ত্র নকরক কিয় নাপারিব। ওদালগুড়ি বিরাট ভাল পয়সা লৈ পেলাই ঘুরি আছে হিমন্তই দিব কারণে, কতবা কতবা দিছে কতবা কতবা দিব পারা নাই, এতিয়াও দিব কারণে চেষ্টা করে আছে। বহুত পয়সা ইউজ করেছে হিমন্ত বিশ্ব শর্মায়, ভাল কথা। এইবিলাক পয়সা তো এই কেলেঙ্কারির পয়সাই হব, নহলে কত পাব, কি কত পড়া পয়সা পাইছে, ইমান ক্রোর ক্রোর বিলাই আছে। কিন্তু আমি কইছো আপনি 1000 ক্রোর ব্যবহার করিলেও বিটিসি আপনি নিজেকে বিজেপি এইবিলাক মোর লগত এইবিলাক ফ্যাক্টর নয়, মোর লগত এইবিলাক ফ্যাক্টর নয়। মই আরামত হিমন্ত বিশ্ব শর্মাক হারাই দিছে অলরেডি জার্সি খুলে। ভোটার তালিকাত নাম অন্তর্ভুক্তির শেষ দিন 15 ডিসেম্বর, ওজর আপত্তি দাখিলের শেষ দিন 15 ডিসেম্বর। শুক্রবার এক সংবাদমেল যোগে এই কথা প্রকাশ করে কামরূপ মহানগর জেলা উপায়ুক্ত।
2021 চনৰ 5 জানুৱাৰীত নিষ্পত্তি হ'ব ওজৰ আপত্তি 15 জানুৱাৰীত সম্পূৰ্ণ ভোটাৰ তালিকাৰ প্ৰস্তুতি কামৰূপ মহানগৰ জিলাত 11,000 লোকে জমা দিয়া নাই ফটো নিৰ্ধাৰিত সময়ত ফটো জমা নিদিলে কৰ্তন হ'ব নাম কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগুৱে এই কথা সদৰি কৰিছে ভোটাৰ তালিকাত নাম অন্তৰ্ভুক্তিৰ শেষ দিন 15 ডিচেম্বৰ ওজৰ আপত্তি দাখিলৰ শেষ দিন 15 ডিচেম্বৰ শুকুৰবাৰে এক সংবাদ মেলযোগে এই কথা প্ৰকাশ কৰে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তগৰাকীয়ে 2021 চনৰ 5 জানুৱাৰীত নিষ্পত্তি হ'ব ওজৰ আপত্তি আৰু 15 জানুৱাৰীত সম্পূৰ্ণ ভোটাৰ তালিকাৰ প্ৰস্তুতি কামৰূপ মহানগৰ জিলাত 11,000 লোকে এতিয়াও জমা দিয়া নাই ফটো নিৰ্ধাৰিত সময়ত ফটো জমা নিদিলে কৰ্তন হ'ব নাম মাহৰ সময়ত ক্লেইমছ এণ্ড অবজেকশ্যন পিৰিয়ড বুলি মানি দিয়া হৈছে আৰু এই সময়ত যদি কাৰোবাৰ কিবা ক্লেইমছ থাকে অবজেকশ্যন থাকে কাৰোবাৰ যদি চেঞ্জ কৰিব লাগে নাম সোধৰণি কৰিব লাগে তেন্তে তেওঁলোকে সেইটো কৰিব পাৰিব এই সময়ছোৱাত 15 নৱেম্বৰ ডিচেম্বৰলৈকেতো ক্লেইমছ এণ্ড অবজেকশ্যন পিৰিয়ড থাকিব আৰু 15 তাৰিখৰ পৰা 5 তাৰিখলৈকে আমাৰ যিখিনি ক্লেইমছ এণ্ড অবজেকশ্যন থাকিব সেইখিনি আমি ডিছপ'জ অফ কৰিম অৰ্থাৎ আমি সেইখিনি যাৰ সোধৰণি যদি কৰিবলগীয়া আছে সেইখিনি আমি সোধৰণি কৰিম কোনোবা যদি অন্য এটা পলিচি শ্বিফটিং হৈছে সেইটো আমি সেই পলিচ ষ্টেচনত আমি এনৰোল কৰাই দিওঁ ইতিমধ্যে আমাৰ মনোনয়ন পত্ৰ দাখিল কৰিছে প্ৰায় 25 জনমান কেণ্ডিডেট ইতিমধ্যে আমি ভেলিডলি কণ্টেষ্টিং কেণ্ডিডেট হিচাপে আমি ডিক্লেয়াৰ কৰিছোঁ আৰু বাকী প্ৰক্ৰিয়াখিনি চলি আছে তেওঁলোকে এটা কেম্পেইন হয়তো আৰম্ভ কৰিছে ইলেকশ্যনটো আপোনালোকে গম পায় যে 17 ডিচেম্বৰত ধাৰ্য কৰা হৈছে গতিকে আমি সকলো দিশৰ পৰা আমি সাজু আছোঁ ইলেকশ্যন কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰীলৈ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পত্ৰ ডিব্ৰুগড় দূৰদৰ্শন আৰু অনাতাঁৰ কেন্দ্ৰৰ সম্প্ৰচাৰ বন্ধ নকৰাৰ আহ্বান দুয়োটা কেন্দ্ৰৰ নিজস্ব সম্প্ৰচাৰ বন্ধৰ সিদ্ধান্ত প্ৰচাৰ ভাৰতীৰ আৰু প্ৰচাৰ ভাৰতীৰ সিদ্ধান্ত বাতিল কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী সোণোৱালৰ কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেৰেকাৰলৈ আহ্বান মুখ্যমন্ত্ৰী সোণোৱালৰ ডিব্ৰুগড় দূৰদৰ্শন আৰু অনাতাঁৰ কেন্দ্ৰক বৰ্তমানৰ দৰে ৰখাৰ আহ্বান জনোৱা হৈছে এই পত্ৰযোগে অসমৰ ভাষা কৃষ্টি সংস্কৃতি সংৰক্ষণ আৰু সংবৰ্ধনৰ বাবেও আহ্বান উজনি অসমৰ লগতে অৰুণাচলৰ পূবৰ জিলাসমূহৰ অনুষ্ঠান সম্প্ৰচাৰিত হয় এই অনুষ্ঠানত ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰৰ বহু কৰ্মচাৰীক আন ৰাজ্যলৈ বদলিৰো বিৰোধিতা কৰা হৈছে স্থানীয় শিল্পী আৰু নিবনুৱাৰ সংস্থাপনৰ পথ ৰুদ্ধ হ'ব বুলি পত্ৰত উল্লেখ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজমল ফাউণ্ডেশ্যনৰ ধন দেশবিৰোধী কামত ব্যৱহাৰ হোৱাৰ অভিযোগ উত্থাপন হোৱাৰ পিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলে ৰঙিয়াৰ খণ্ডিকৰত আজমল ফাউণ্ডেশ্যনৰ টকা অবৈধ নহয় বুলি মন্তব্য আজমলৰ এফ চি আৰৰ টকা চুৰি বা ডকাইতি টকা নহয় গৃহ মন্ত্ৰণালয় অথবা বিত্ত মন্ত্ৰণালয়ৰ অধীনত আহে এই টকা বদৰুদ্দিন আজমলৰ ৰাজনৈতিক শত্ৰুৱে এনে অপপ্ৰচাৰ চলাইছে যিসকলে এই মিছা অভিযোগ আনিছে সেইসকলৰ ওপৰত আদালতত মানহানিৰ গোচৰ তৰিব আজমলে নিজৰ কৰিছোঁ পৰৰ কৈছোঁ এইটো চৰকাৰৰ কাম কেনে এফ চি আৰত পইচা আহিছে এফ চি আৰৰ পইচা চুৰি ডাকাতি কৰাৰ পইচা নহয় সেইটো এটা বিভাগৰ হোম মিনিষ্ট্ৰীৰ আণ্ডাৰে আহে ফাইনেন্স মিনিষ্ট্ৰীৰ আণ্ডাৰে আহে সেইচবে এটা এটা এফ চি আৰে কি হয় যিসকলে অভিযোগ দি আছে সেইসকলে এফ চি আৰৰ মতলবেই নাজানে হাঁ এফ চি আৰৰ এটা পইচা অনাৰ কাৰণে কমচে কম 1 বৰ্ষ লাগে হাজাৰ হাজাৰ ইনকুৱাৰী হয় হাজাৰ ডিপাৰ্টমেণ্টৰ ইনকুৱাৰী হয় আৰু এই মানুহবিলাকক ধেনেৱালাৰো ইনকুৱাৰী হয় পানীৱালাৰো ইনকুৱাৰী হয় এইটোৰ কাৰণে আমি যাক কোনো সন্দেহ আছে আপোনালোকে যে এইটো মোৰ পলিটিকেল দুশ্মনী মোৰ ওপৰত এইটো কাম আৰম্ভ হৈছে আমি যিমান বিভাগ আছে চবক আৰু যি আমাৰ ওপৰত ইলজাম লগাইছে তাকো মই কৈছোঁ বুলি আপুনি নিজে আহি যাওক আমি আপোনালোকৰ কাৰণে খুলি ৰাখি দিম আপুনি খোলা হওক চাওক যদি আপোনাৰ মন ভাল আছে মস্তিষ্ক ভাল আছে আপুনি চব ভাল ভাল দেখিব যদি আপোনাৰ মনেই বেয়া তে আপুনি চব কালা কালে দেখিব আমি চেলেঞ্জ কৰিছোঁ আমি কেঞ্জ কৰি আছোঁ কালি সেইসকলৰ মানহানি আমি কেছ কৰিম চবৰ ওপৰত লাইনে মানহানি কেছ আমি কৰিম সেইসকলে কোৰ্টত গৈ জবাব দিব লাগিব আজি 5-দিনীয়া ভ্ৰমণসূচীলৈ অসমলৈ আহিব এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং পোনে পোনে শিলচৰত উপস্থিত হ'ব জিতেন্দ্ৰ সিং 6 ডিচেম্বৰত বৰাকৰ 3 জিলাৰ কংগ্ৰেছ কমিটিৰে বৈঠকত মিলিত হ'ব 7 ডিচেম্বৰত হাফলঙত বৈঠকত মিলিত হ'ব জিতেন্দ্ৰ সিং 8 ডিচেম্বৰত ডিফুত কাৰ্বি আংলঙত কংগ্ৰেছৰ সৈতে আন এক বৈঠকত মিলিত হ'ব 8 ডিচেম্বৰৰ বিয়লি উপস্থিত হ'ব যোৰহাটত 9 ডিচেম্বৰত যোৰহাটত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ কৰি নিশা নতুন দিল্লীলৈ উভতি যাব জিতেন্দ্ৰ সিং
যোৱা 2 নৱেম্বৰত অসমলৈ আহিছিল। 10 দিনীয়া ভ্ৰমণসূচী আছিল জিতেন্দ্ৰ সিঙৰ। বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিল আৰু পুনৰ এবাৰ অসমলৈ আহিব। এ পি চি চিৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং 5 দিনীয়া কাৰ্যসূচীলৈ অসমলৈ আহিব। জিতেন্দ্ৰ সিং শিলচৰত উপস্থিত হ'ব। 6 ডিচেম্বৰত বৰাকৰ 3 জিলাৰ কংগ্ৰেছ কমিটিৰে বৈঠকত মিলিত হ'ব তেওঁ। 7 ডিচেম্বৰত হাফলঙত বৈঠকত বহিব জিতেন্দ্ৰ সিং। 8 ডিচেম্বৰত ডিফুত কাৰ্বি আংলং কংগ্ৰেছৰ সৈতে বৈঠকত বহিব। 9 ডিচেম্বৰত যোৰহাটত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত অংশগ্ৰহণ কৰি তেওঁ পুনৰ দিল্লীলৈ উভতি যাব। কুখ্যাত কয়লা মাফিয়া সত্যনারায়ণ আগরওয়ালার ডিগবৈর বিশাল অট্টালিকাত আয়কর বিভাগের দিনজোড়া অভিযানত উদ্ধার হল 3 কোটি 40 লাখ টাকা। ডিগবৈ শহরের মাজমজিয়ার আগরওয়ালার অট্টালিকাত শুক্রবারে পুয়া 9 বজাৰ নিশা পর্যন্ত আয়কর বিভাগের 25 জনীয় একটা বৃহৎ দলের লগতে আরক্ষীয়ে চলাইছিল অভিযান। বিতর্কিত কয়লা ব্যবসায়ী সত্যনারায়ণ আগরওয়ালায় অরুণাচল প্রদেশের খারসাং আর লিডু মার্গেরিতা জাগুনৰ বিভিন্ন কয়লা খনিত অবৈধ কয়লা ব্যৱসায়ীৰে অগাধ সম্পত্তিৰ পাহাৰ গঢ়িছে। শেহতীয়াকৈ অৰুণাচলৰ খাৰচাঙৰ পৰা কয়লা সৰবৰাহ কৰিবলৈ পূৰ্ণ প্ৰস্তুতি চলাইছিল কুখ্যাত মাফিয়া সত্যনাৰায়ণে। মন্ত্ৰী বিধায়ক প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ লগত থকা সু সম্পৰ্কৰ বাবেই তিনিচুকীয়া জিলাত অবৈধ ব্যৱসায়ত উঠি ৰজা বহি ৰজা হৈছিল সত্যনাৰায়ণ আগৰৱালা। অভিযানৰ সময়ত ঘৰতে আছিল সত্যনাৰায়ণ আগৰৱালা। আয়কৰ বিভাগৰ দলটোৱে অভিযানত কি লাভ কৰিছে সাংবাদিকক অৱগত কৰা নাই যদিও 3 কোটি 40 লাখ টকা উদ্ধাৰ কৰাৰ লগতে আ অলংকাৰ বহু নথি পত্ৰ উদ্ধাৰ কৰিছে বুলিও জানিব পৰা হৈছে। আঠ ডিচেম্বৰত ভাৰত বন্ধ ঘোষণা প্ৰতিবাদী কৃষক সংগঠনৰ। কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনা বাৰে বাৰে ব্যৰ্থ হোৱাৰ পাছত তীব্ৰতৰ হৈ উঠিছে কৃষক বিদ্ৰোহ। কাইলৈ অৰ্থাৎ আজি পুনৰ কৃষক প্ৰতিনিধিৰে কেন্দ্ৰৰ বৈঠক। ইতিমধ্যে দ্বিতীয় লালি আলোচনা বিফল হোৱাৰ পিছত প্ৰতিবাদ অব্যাহত ৰাখিছে কৃষকে। আজি আন এক বৈঠকত মিলিত হ'ব প্ৰতিবাদী কৃষক সংগঠনসমূহৰ নেতৃত্ব। এখনৰ পিছত আনখন বৈঠক অনুষ্ঠিত হৈছে যদিও এতিয়াও কোনো সমাধান সূত্ৰ লাভ কৰা নাই। প্ৰতিবাদী কৃষক সংগঠনসমূহ নিজৰ দাবীত অটল হৈ আছে। যিকোনো প্ৰকাৰে কৃষি বিৰোধী কৃষক বিৰোধী বিতৰ্কিত আইন প্ৰত্যাহাৰ কৰিব লাগিব। আনহাতে কেন্দ্ৰীয় চৰকাৰেও নিজৰ স্থিতিত অটল, কোনো কাৰণতেই আইন প্ৰত্যাহাৰ কৰা নহয় আৰু তাৰ পৰিপ্ৰেক্ষিতত এনেদৰে ক্ৰমাৎ তীব্ৰতৰ হৈ উঠিছে কৃষক বিদ্ৰোহ। ৰাজধানী এনেদৰে উত্তপ্ত হৈ আছে কৃষক বিদ্ৰোহৰ আন্দোলনেৰে। খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম। প্ৰথম সংবাদত লৈছো এটি বাণিজ্যিক বিৰতি। যোৰহাট উন্নয়ন প্ৰাধিকৰণৰ পাব্লিক বাছ টাৰ্মিনাছ চৌহদৰ মাটিত ফ্লেট নিৰ্মাণৰ বাবে ব্যৱসায়িক চুক্তি সন্দৰ্ভত যোৰহাটৰ উপায়ুক্তৰ তদন্তত ঘোষণা। অতিৰিক্ত উপায়ুক্ত বিশ্বজিৎ ফুকনৰ নেতৃত্বত এখন কমিটিয়ে কৰিব তদন্ত। নিবিদা প্ৰক্ৰিয়াকে ধৰি এই সন্দৰ্ভত উত্থাপন হোৱা অভিযোগসমূহৰ ওপৰত তদন্ত কৰি 30 দিনৰ ভিতৰত দাখিল কৰিব লাগিব প্ৰতিবেদন। তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱালৈকে জে ডি এ আৰু জেইন কো মেকানিকেল কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেডৰ লগত হোৱা যিকোনো ধৰণৰ চুক্তি কাৰ্যকৰী নকৰিবলৈ নিৰ্দেশ দিয়া হৈছে। সাংসদ আজমলৰ ভেটিত পুনৰ কঁপনি তুলিছে বিজেপিয়ে। বিদেশৰ পৰা সংগৃহীত পুঁজিৰ অপব্যৱহাৰ কৰিছে আজমলে। 2021ৰ বিধানসভা নিৰ্বাচনৰ নতুন অস্ত্ৰ লৈ আজমলক হল ঠেকত পেলাবলৈ সাজু হৈছে গেৰুৱা দল। যে বদৰুদ্দিন আজমলে নিজৰ পকেটৰ টকা দি কিছু মানৱীয় কাম কৰে, আচলতে তেনেকুৱা নহয়, সেই উৎস সন্ত্ৰাসবাদৰ সৈতে জড়িত। বিদেশী পুঁজিৰে দেশ বিৰোধী কাম, আজমল ফাউণ্ডেশ্যনৰ বিৰুদ্ধে বিস্ফোৰণ, আজমলক হল ঠেকত পেলাবলৈ সাজু বিজেপি। 2021ৰ বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এ আই ইউ ডি এফ মুৰব্বী বদৰুদ্দিন আজমলৰ ভেটিত পুনৰবাৰ কঁপনি তুলিছে শাসকীয় বিজেপিয়ে। উগ্ৰ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাৰ এক অভিযোগৰ প্ৰসংগত টানি মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অভিযোগ,
আজমল ফাউন্ডেশনলৈ অহা ধনৰ উৎস সন্ত্ৰাসবাদৰ লগত জড়িত সামাজিক কামত আজমলে খৰচ নকৰে পকেটৰ ধন ভাৰত চৰকাৰৰ তদন্তৰ পাছতহে সমগ্ৰ তথ্য পোহৰলৈ আহিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে তেওঁ বছৰি প্ৰায় 70-75 কোটি টকা এটা সময়ত বিভিন্ন বিদেশৰ সংস্থাৰ পৰা পাইছিলে সেই টকাৰে তেওঁ ইয়াতে হস্পিটেল বা আন কিছুমান চলাইছিল এটা প্ৰতিষ্ঠিত সংস্থাই দাবী কৰিছে যে যি উৎসৰ পৰা টকাবোৰ আহিছিল সেই উৎস সন্ত্ৰাসবাদৰ সৈতে জড়িত যিমান টকা আহিছিল সেই টকাৰো ইয়াত উচিত ব্যৱহাৰ হোৱা নাই মই ভাবোঁ যে এই দিশটো ভাৰত চৰকাৰে নিশ্চয় তদন্ত কৰিব সামাজিক সেৱাৰ চলেৰে আজমল ফাউণ্ডেশ্যনে অসমত অন্য কুচকাৱা চলোৱাৰ অভিযোগ বিজেপি নেতা সুভাষ দত্তৰ সমগ্ৰ ঘটনাৰ CBI তদন্তৰ দাবী কৰিলে বিজেপি বিধায়ক প্ৰশান্ত ফুকনে অসমক বিশেষকৈ ইছলামিক ৰাষ্ট্ৰত চামিল কৰাৰ কাৰণে এটা ষড়যন্ত্ৰ ভাৰতবৰ্ষৰ স্বাধীনতা আগৰ পৰা চলি আছে এই বিষটো এটা সময়ত কোনোবাই UMF কৰিছে কোনোবাই প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিত আছে আৰু শেহতীয়াকৈ UDFত আছে আজমল ফাউণ্ডেশ্যনৰ যোগেদি যিবিলাক কাম কাজ হয় কিন্তু তেখেতসকলে তাৰ যোগেদি যে এটা বেলেগ এটা ধৰণৰ যে ইয়াতে যে কচুৱাবাজ যে চলাই আছে এই কথাটো এতিয়া চৰ্চাত আহিছে সেই তথ্যখিনি মই ভাবোঁ কেন্দ্ৰীয় চৰকাৰে অতি সোনকালে CBI দ্বাৰা তদন্ত কৰিব লাগে বদরুদ্দিন আজমলক সন্ত্রাসবাদীর পিতৃ বলে অভিহিত করে অসমত আজমল ফাউন্ডেশনে সন্ত্রাসবাদ বিয়পার বিস্ফোরক অভিযোগ উগ্র হিন্দুত্ববাদী নেতা সত্যরঞ্জন বরার বদরুদ্দিন আজমল সন্ত্রাসবাদী পিতৃ নহয় অসমত বদরুদ্দিন আজমলৰ দৰে বা AIDF-ৰ নিচিনা আমচুৰ নিচিনা যিমানবোৰ ইছলামিক সংগঠন আছে আৰ দে নট কানেক্টেড টু দিছ ডনার্স তেওঁলোকে সন্ত্ৰাস বিয়পাই থকা নাই আজমলক যে 69.5 কৰোৰ ফাণ্ডিং আহিছিলে তাৰ প্ৰথম ফাণ্ডিংটো আহিছে ক'ৰ পৰা জানে আল ইমদাদ ফাউণ্ডেশ্যন UK ইজ ডিৰেক্টলি লিংক টু পেলেষ্টেনিয়ান ইণ্টিফাদা স্পিয়াৰ হেডিং টেৰৰ গ্ৰুপ হামাছ হুইজ ফাইনেন্স নিউমাৰাছ চুইচাইড বম্বিং ইন পেলেষ্টাইন এগেইনষ্ট ইজৰাইল ইফালে এই সমগ্র অভিযোগ নচ্ছাত করে আজমল ফাউন্ডেশনের সঞ্চালক ডক্টর খসরুল ইসলামের প্রত্যুত্তর ফাউন্ডেশনক বদনামর পরিকল্পিত ষড়যন্ত্র দুষ্টচক্রর এই সন্দর্ভত তদন্ত হলে মুখামুখি হবলে সাজু বলে মন্তব্য করে সঞ্চালকজনে যদি তদন্ত হয় তদন্তকর্মী সকলো বস্তু ক্লিয়ার হয়ে যাব ইয়াতে যে আজমল ফাউন্ডেশনের এটা এটা টকা যে মানে পার্টিকুলার পার্পাসত আর সোশিও ইকোনমিক এন্ড এডুকেশনাল ডেভেলপমেন্টত খরচ করে এটু সম্পূর্ণকৈ মানে উলাই পড়ব অবশ্যই সমগ্র ঘটনার তদন্তর পাছতে পোহরলৈ আহিব প্রকৃত সত্য BTC নির্বাচনের প্রাক্ষণত হিমন্ত বিশ্বর এই অভিযোগ তাৎপর্যপূর্ণ বিবেচিত হয়েছে সন্ত্রাসবাদৰ সৈতে জড়িত ব্যুরো রিপোর্ট News18 অসম নর্থ ইস্ট আৰু আজমলৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ বিধায়ক শিলাদিত্যৰ আজমলৰ দখলত আছে বহু BGR বাহিৰৰ পৰা অহা টকাৰ কিছু অংশ খৰচ কৰে আৰু এই টকাৰে জেহাদী ফাণ্ডিং কৰাৰ অভিযোগ শিলাদিত্যৰ আজমল ফাউণ্ডেশ্যন আৰু ফাউণ্ডেশ্যনৰ লগত জড়িত আন সংস্থাবোৰৰ বিৰুদ্ধেও NIAৰ তদন্ত হ'ব লাগে বুলিও দাবী কৰে বিধায়ক শিলাদিত্যদেৱে আৰৱ দেশৰ পৰা যে পইচাবিলাক আহে তেওঁলোকে কিহৰ কাৰণে পঠায় আমি নাজানো কিন্তু যিটো শুনিছোঁ যে সেই পইচাটোৰ হয়তো 5% বা 10% তেওঁলোকে দুখীয়া মানুহৰ কাৰণে খৰচ কৰে আৰু বাকী টকা দি পেলাই তেওঁলোকৰ নিজৰ প্ৰপাৰ্টি তেওঁলোকে বনাই আছে আৰু মোৰ এনেকুৱা এটা ধাৰণা হৈছে যে তেওঁলোকে এই টকা দি পেলাই জিহাদী ফাণ্ডিং পৰ্যন্ত তেওঁলোকে কৰে কাৰণ ইছলামিক ৰাষ্ট্ৰৰ পৰা যদি ভাৰতলৈ পইচা আহি আছে সেই লিগেল ৰাস্তা দিয়ে হওক বা ইললিগেল ৰাস্তা দিয়ে হওক FCRৰ মাধ্যমত হওক বা হাৱালাৰ মাধ্যমতে হওক সেই টকাখিনি কি উদ্দেশ্যৰে আহিছে তাক যদি জানিব লাগে মই ভাবোঁ যে NIA ইনভেষ্টিগেশ্যন হোৱাটো প্ৰয়োজন হয় আমাৰ হিন্দু মানুহক মুছলমান বনোৱাৰ কাৰণে পঠাই আছে নহ'লে যিবিলাক জিহাদী এক্টিভিষ্ট আছে ইছলামিক ফাণ্ডামেণ্টেলিষ্ট গ্ৰুপছ আছে তেওঁলোকক ফাণ্ডিং কৰাৰ কাৰণে সেই টকাখিনি আহি আছে তেওঁলোকে মাথো এই FCRৰ মাধ্যমত লিগেলিটিটো দেখাই দিয়ে কিন্তু টকাটো ইয়াৰ অহাৰ পিছত তেওঁলোকে
আকৌ বেলেগ পিনে খরচ করে দিয়ে প্রথম সংবাদত লৈছো আন এটি বাণিজ্যিক বিরতি।